গুৱাহাটীর নারেঙ্গীত অবস্থিত আর্মি পাবলিক স্কুলত কেইটামান শিক্ষক পদৰ বাবে প্ৰাৰ্থী বিচৰা হৈছে। বিদ্যালয়খনৰ ফালৰ পৰা প্ৰকাশ কৰা বিজ্ঞাপন অনুসৰি কম্পিউটাৰ ছায়েন্স বিষয় শিক্ষকৰ লগতে সমাজ বিজ্ঞান, সংস্কৃত, কম্পিউটাৰ ছায়েন্সৰ এটাকৈ প্ৰশিক্ষিত স্নাতক শিক্ষক TGT এটাকৈ পদ পূৰণ কৰা হ'ব। তদুপৰি প্ৰাথমিক শিক্ষকৰ এটা আৰু লাইব্ৰেৰিয়ান, কনিষ্ঠ আৰু নাৰ্ছিং এছিষ্টেণ্টৰ এটাকৈ পদৰ বাবে প্ৰাৰ্থীৰ আৱশ্যক। এই পদসমূহৰ বাবে ইচ্ছুক প্ৰাৰ্থীয়ে অহা 13 ছেপ্টেম্বৰৰ ভিতৰত পোৱাকৈ আবেদনৰ হাৰ্ড কপি প্ৰেৰণ কৰিব পাৰে। বিয়লি 2 বজাৰ ভিতৰত পোৱা আবেদনহে গ্ৰাহ্য কৰা হ'ব। পদকেইটাৰ বিপৰীতে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা, বয়স, অভিজ্ঞতা আৰু আবেদন প্ৰপত্ৰ আদিৰ বাবে শিক্ষানুষ্ঠানৰ ৱেবছাইট www.APSNarangi.com ৰ সহায় ল'ব পাৰে।